হেল্ল' নমস্কাৰ বন্ধুসকল, আশা কৰোঁ আপোনালোক সবে ভালে আছে আৰু আপোনালোক সকলোকে আকৌ এবাৰ ৱেলকাম কৰোঁ মোৰ ইউটিউব চেনেল চিটি এক্সপ্ল'ৰাৰত। আৰু গাইজ, আজি মই এই ভিডিঅ'টোত আপোনালোকে এটা স্পেচিয়েল ডিছ বনোৱাই শিকোৱাম, যিটো ডিছ চাগে বহুতে দেখা নাই কেতিয়াও। চ' মই আজি আপোনালোকক শিকোৱাম এই ভিডিঅ'টোত অক্টোপাছ বনোৱাই, অক্টোপাছৰ ৰেচিপি বনোৱাই মই আপোনালোকক দেখুৱাম যে অক্টোপাছ কেনেকৈ বনাব লাগিব। গাইজ, অক্টোপাছক কেনেকৈ ক্লিন কৰিব লাগিব আৰু অক্টোপাছক কেনেকৈ ক্লিন কৰি বইল কৰিব লাগিব সেই প্ৰচেছটো মই আপোনালোক আগৰ ভিডিঅ'টো কৈ দিছোঁ। চ' আগৰ সেই ভিডিঅ'টো যদি আপোনালোকে চোৱা নাই তে মই আই বাটনত আৰু ডিছক্ৰিপশ্যনত তাৰ লিংক দি দিম, তাত গৈ আপোনালোকে সেই ভিডিঅ'টো চাব পাৰিব আৰু তাৰ পৰা শিকিব পাৰিব যে অক্টোপাছক আপোনালোকে যেতিয়া মাৰ্কেটৰ পৰা আনিব কেনেকৈ ক্লিন কৰিব লাগিব আৰু কেনেকৈ ক্লিন কৰি তাক বনোৱাব লাগিব। চ' আজিৰ ভিডিঅ'টোত মই অক্টোপাছ কেনেকৈ বনাম সেইটোৰ বিষয়ে দেখুৱাম আৰু আজি মই এটা চাইনিজ ৰেচিপি বনোৱাম যাক আমি হানি চিলি অক্টোপাছ বুলি কওঁ। চ' আজি মই আপোনালোকক হানি চিলি অক্টোপাছ বনোৱাই দেখুৱাম এই ভিডিঅ'টো। চ' বলক আৰু চাওঁ কেনেকৈ আমি বনাব লাগিব অক্টোপাছ। ইয়াত মোৰ লগত আছে অক্টোপাছ যিটো মই অলৰেডি বইল কৰি থৈছোঁ, ইয়াক ক্লিন কৰি বইল কৰি থৈছোঁ। আৰু ক্লিনিং আৰু বইলিঙৰ প্ৰচেছটো আপোনালোকক মই কৈ দিছোঁ অলৰেডি, ভিডিঅ' দি দিম, লিংক দি দিম ডিছক্ৰিপশ্যনত, নহ'লে আই বাটনত আপোনালোকে তাৰ পৰা চাই শিকি ল'ব পাৰিব। চ' এইটো মই অক্টোপাছ অকণমান ইয়াত লওঁ গাইজ, যিমান কোৱান্টিটি মই বনাম চ' সিমানখিনি মই বনোৱাম। চ' এইটো চাব আপোনালোকে, এইটো অক্টোপাছ হয়। হ্যাঁ, মই ইয়াক অকণমান পিচ কৰি কাটি থৈছোঁ। চ' এইটো দেখা পাইছে হ'বলা, চ' ইয়াক মই পিচ কৰি কাটি থৈছোঁ অকণমান। চ' ইয়াক মই অলৰেডি বইল কৰিছোঁ আৰু বইল কৰা প্ৰচেছটো আপোনালোকক মই ভিডিঅ'টোত লিংক দি দিম আৰু সেই লিংক দি আপোনালোকে শিকিব পাৰিব। চ' গাইজ, ইয়াক এটা বছৰ চ' গাইজ, প্ৰথমত ইয়াক আমি ফ্ৰাই কৰি লওঁ, অ'কে। চ' গাইজ, এইটো অক্টোপাছ আপোনালোকে দেখিছে, ইয়াত মই প্ৰথমত অকণমান কণী দিম, এগ হোৱাইট। চ' কণী মই দিলোঁ, কণী দিয়াৰ পিছত গাইজ ইয়াত অকণমান নিমখ দিম, এইটো চাব, নিমখ দিছোঁ মই অকণমান, আৰু অকণমান আজিনা মটো দিম আৰু অকণমান ব্লেক পেপাৰ, এইটো হ'ল ব্লেক পেপাৰ। চ' ইমানটো দিলোঁ। চ' গাইজ, ইয়াক অকণমান আমি মেল্ট কৰি এনেকৈ মিক্স কৰি লওঁ, ইয়াক অকণমান মিক্স কৰি ল'ম গাইজ আমি। এইটো আমাৰ মিক্স হ'ল, তাৰপিছত আমি কৰাৰ পিছত, চ' গাইজ এনেদৰে মিক্স কৰাৰ পিছত আমি ইয়াত কৰ্নফ্ল'ৰ দিম, কৰ্নফ্ল'ৰ অকণমান দিম, মেৰিনেট কৰিবলৈ কৰ্নফ্ল'ৰ দিম। চ' কৰ্নফ্ল'ৰৰ পিছত আমি ইয়াত আকৌ অকণমান ময়দা দিম, ময়দা আৰু কৰ্নফ্ল'ৰ ইউজ কৰিম ইকুৱেলি, ময়দা যিমান দিব কৰ্নফ্ল'ৰো সিমানেই দিব, ইকুৱেলি দিব। চ' অকণমান পানী ঢালি লওঁ, পানী ঢালাৰ পিছত ইয়াক আমি ধুনীয়াকৈ মেৰিনেট কৰিম। চ' এইটো আমাৰ অলমষ্ট ৰেডি হ'ল, মেৰিনেট কৰা মেৰিনেশ্যন ৰেডি হৈ গ'ল, অক্টোপাছ মেৰিনেট কৰা মেৰিনেশ্যন কমপ্লিট হ'ল। আৰু আমি জুই অলৰেডি তেলটো হিট কৰি থৈছোঁ অইল, চ' আমি ইয়াক কি কৰিম, চিম্পলি অইলটোত এৰি দিম, গৰম হৈ আছে অইলটো, অলৰেডি অইলটো গৰম হৈছে, চ' ইয়াত চিম্পলি ইয়াক এৰি ফ্ৰাই কৰি দিম। চ' ইয়াক আমি প্ৰথমে ফ্ৰাই কৰি দিম, ইয়াক অকণমান হিট তেলতে ফ্ৰাই কৰিব আপোনালোকে। বেছি সময় ইয়াক ফ্ৰাই কৰিব নালাগে, অকণমান সময় আপোনালোকে ফ্ৰাই কৰি দিব, জাষ্ট দুমিনিটমান ফ্ৰাই কৰিব, যদি হিট তেল থাকে তে দুমিনিটমান ফ্ৰাই কৰিলে হৈ যাব, কাৰণ ইয়াক অলৰেডি বইল কৰি ৰখা হৈছে আৰু বইলিঙৰ প্ৰচেছটো আপোনালোকক মই আগৰ ভিডিঅ'ত দেখুৱাই দিছোঁ। চ' যদি চোৱা নাই আপোনালোকে চাই ল'ব ভিডিঅ'টো, আৰু বইল কৰি ৰখা হৈছে, ইয়াক জাষ্ট চিম্পলি মেৰিনেট কৰিম আৰু মেৰিনেট কৰি তাৰপিছত ইয়াক ফ্ৰাই কৰি দিম। ফ্ৰাই কৰাৰ পিছত এইটো অলৰেডি বইল হৈ আছে, ইয়াক আমি বেছি সময় ফ্ৰাই নকৰোঁ, ফ্ৰাই হৈ গৈছে, জুইটো বন্ধ কৰি দিওঁ।
तेल जी आज सीट पड़े दीम चाली पर अक्टोपस फ्राई कर फ्राई तो कमप्लीट कर ललो तो आम फ्राई हल बर्तमान अक्टोपस फ्राई हो गल सो सीम्पलि इतना इक बनवा सो अपने देखिए पैसे अक्टोपस फ्राई कर रेडी करूँ मैं फ्राई हो गल अक्टोपस तो इक आम इतना बनम और मैं अक्टोपस तो हानी चिली सस बनम सो हानी चिली अक्टोपस बनम और गाइस हानी चिली अक्टोपस जी आज चाइल्ड चाइल्डर कारण मैं सर ला छे खूब खूब भल पाए डिश तो कारण यू स्वीट स्वीट एंड स्पाइसि थे स्पाइसिनेस कम थी स्वीट बेसि थक सो हानी दिया है सो हानी चिली अक्टोपस आम बना सस तो बना देखा और अपने चाहिए भिडिओ गाइस सो मैं सैड राखी दूर बना बनवा फोन करूँ प्रथम पेन तो गरम हम रिफाइन ढाली लो रिफाइन ढाली लो मैं चाहिए रिफाइन अएल ढाली अएल आम गरम हो तो अएल जैसे गरम हम और जैसा गरम हो जाए अपना गार्लिक लो गार्लिक चॉप गार्लिक तो यार मैं चॉप गार्लिक यूज करूँ हम चॉप गार्लिक अक जिंजर और ओनियन चॉप सो यार मैं लैसो चॉप गार्लिक जिंजर और ओनियन चॉप ये तीन बस्तु लो अलमोस्ट इने के ब्राउनी हो गए सिम्पली यूज सिम्पली यूज कर चिली पेस्ट ललो अक टेस्ट अपने चिली पेस्ट लो और तार यूज कर टमेटो सस अक बेसिके टमेटो सस और हानी चिली सस कैसो सो स्पाइसको सूट जा बेसि हम लगे टमेटो लो इतना मैं स्टोव वाटर स्टोव वाटर मैं इतना ढाली लो वाटर मैं गाइस यू मैं जी चिकेन स्टोर है चिकेन स्टोर वाटर बना दीसो तो सभी अपना फ्लेवर है तो इमान तो कर पे सीम्पली इतना मसला दी मसला गाइस टेस्ट अनुसार अपने एज पर टेस्ट सॉल्ट अकन लो अजीना अकन लो शुगर लो अक ब्लैक पेपर लो तो सॉल्ट अजीना शुगर ब्लैक पेपर मैं इतना ढाली लैस और इतना मिक्स कर लो भल्के तो यार पास आम इतना यूज कर गाइस हानी तो मोर डबर डबर हानी मैं इके अक यूज करूँ तो हानी मैं इतना ढाली लैस बेसि क्वान्टिटी ढाली ना नागे कारण बेसि क्वान्टिटी जो ढाल टेस्ट तो अक हम स्वीटनेस बेसिके हो जा सो हानी चिली अक्टोपस रेसिपिर नाम और हानी चिली सस बेसिक हानी दिले बेहद लगे गाइस सो इतना मोर अलमोस्ट हो गई से अक्टोपस इतना मैं सीम्पलि अकान कर्नफ्लोर यूज कर गाइस कर्नफ्लोर अक बेसि ना मैं अक यूज कर ठीक हम अपने डिश तो ठीक यूज करा है तो कर्नफ्लोर दियारे सस तो ठीक हो इत मैं इतना जी अक्टोपस फ्राई कर अक्टोपस तो ढाल सो अक्टोपस तो ढाला हल सो बस अक्टोपस तो ढाली लगे मिक्स कर दिन ढाल अलमोस्ट
আমার ডান হল পানি চিলি অক্টোপাস ইয়াক মানে প্লেটত উলাই আপনার দেখা আছো ভাই সো আমার অক্টোপাস অলমোস্ট রেডি হল ইয়াক মানে সিম্পলি প্লেটত উলাম আর প্লেটত উলাই আপনার দেখা আর টেস্ট করিও কম আপনার কেনে লাগিছে সো গাইজ মূলত ইয়াত অক্টোপাস রেডি হল অক্টোপাস মানে অলমোস্ট রেডি বনাই রেডি করলো সো ইয়াক এটা এক পিস মানে ট্রাই করে চাও গাইজ সো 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 গাইজ ইয়াত মানে এটা পিস উলাম আর মানে আপনার খাই কম কেন লাগছে মই বনাইছো আর মানে টেস্ট করি কম আপনার কেন লাগছে সত অক্টোপাসটো মই বনাইছিলোঁ আপোনালোকৰ হানি চিলি চচত আৰু হানি চিলি চচত মই ইউজ কৰিলোঁ হানি চুইটনেছৰ কাৰণে টমেট' কেচাপ হানি এণ্ড চুগাৰ আৰু চিলি পেষ্ট ইউজ কৰিলোঁ চচ যেতিয়া বনোৱাইছিলোঁ চ' এনেকৈ এনেদৰে আপোনালোকে অক্টোপাছ বিভিন্ন চচত বনাই খাব পাৰিব আৰু এইটো আছিল হানি চিলি চচ অক্টোপাছটো মই খাই টেষ্ট কৰিলোঁ ভালে লাগিছে ধুনীয়া লাগে সো আপনার ঘর ট্রাই করব অক্টোপাসের ডিশ মানে যে রেসিপি করেছো সেই রেসিপি দিয়ে আর গাইজ আপনার যদি ভিডিওটি ভালো লাগছে তো ভিডিওটি লাইক করে দিব সাবস্ক্রাইব করে দিব মোট চ্যানেল সিটি এক্সপ্লোর আর এনেদরে সাপোর্ট করে থাকব আর আকো এদিন আপনার আগত মই নতুন একটা ভিডিও লো আহিম নতুন একটা রেসিপি অর নতুন একটা ঠাইত গিয়ে নতুন একটা প্লেস এক্সপ্লোর করে দেখাবও পড়ো সো গাইজ চাই থাকি মোট ভিডিওটি আর মোট ভিডিওটির প্রতিটি আপডেট পাবর কারণে আপনার ভিডিওটি সাবস্ক্রাইব করার পিছন বেল আইকনটি প্রেস করে থাকবে আর বেল আইকন প্রেস করার লগে লগে আপনার মূল ভিডিও এভরি আপডেটস কিটা পাই থাকিব সো গাইজ তেতালকে ভালে থাকিব আর লগ পাওক একটা নতুন ভিডিও তেতালকে টাটা বাই।